হোমেন বৰগোহাঁইৰ সৈতে কথা বাৰ্তাত এই খণ্ডৰ অতিথি ভূপেন হাজৰিকাৰ ঘনিষ্ঠ আৰু ভূপেন্দ্ৰ সংগীতৰ সাধক কমল কটকি। বিষয় ভূপেন হাজৰিকাৰ বহাগৰ গান। কমল, বহাগ আহিলেই আমাৰ সকলোৰে মনত পৰে ভূপেন হাজৰিকাৰ। কেৱল অসমীয়া নহয়, অসমত বসবাস কৰা সকলো মানুহৰে ভূপেন হাজৰিকালৈ মনত পৰে। তেওঁৱেই কৈছিলে, বহাগ কেৱল এটা ঋতু নহয়, বহাগ অসমীয়া মানুহৰ জীৱন ৰেখা। বহাগ অহাৰ লগে লগেই অসমৰ সহস্ৰ গাঁও বিহুতলিবোৰে প্ৰাণ পাই উঠে, চহৰে গাঁৱে বিহুতলিয়ে প্ৰাণ পায়। আৰু ভূপেন হাজৰিকাই বহাগৰ বন্দনাৰে, যৌৱনৰ বন্দনাৰে, প্ৰেমৰ বন্দনাৰে, জীৱনৰ বন্দনাৰে অসমৰ আকাশ বতাহ মুখৰিত কৰি তুলিছিল, মানুহৰ হৃদয়ত তুলপাৰ লগাইছিল। তেওঁ আজি আমাৰ মাজত নাই, কিন্তু আমাৰ স্মৃতিত তেওঁৰ গান আছে আৰু চিৰকাল থাকিব। এতিয়া বহাগ মাহ, তুমি ভূপেন হাজৰিকাৰ ঘনিষ্ঠ সহচৰ আছিলা, তেওঁৰ সকলো গান তোমাৰ কণ্ঠস্থ। আজি ভূপেন হাজৰিকাৰ অৱৰ্তমানত তুমিয়েই তেওঁক প্ৰতিনিধিত্ব কৰি আন গান নহয়, ভূপেন হাজৰিকাৰ বহাগৰ গান কেইটামান আমাক গাই শুনো। হয় ছাৰ, মই প্ৰথমেই নিউজ লাইভৰ জৰিয়তে আপুনি সদায় এনেকুৱা ধৰণৰ এটা অনুষ্ঠান কৰাৰ বাবে মই আপোনাৰ দুইটা অনুষ্ঠানতে মই কৃতজ্ঞতা জনাইছোঁ ব্যক্তিগতভাৱে, আৰু মোক আজি সুযোগকণ দিয়াৰ কাৰণে দ্বিতীয়তে মই কৃতজ্ঞতা জনাইছোঁ। মই ঘূৰি যাব খুজিছোঁ 1954 চনমানলৈ, মোৰ জন্মৰ আগৰ ভূপেন দাই। আপুনি বোধহয় জানিব যে ভূপেন দাক এবাৰ লতাশিল বিহুতলিত গীত গাবলৈ দিয়া হোৱা নাছিল। জানো, 1954 চনত মই বি এ পৰীক্ষা দি উঠিছোঁ মাত্ৰ, সেইবোৰ কাহিনী আমাৰ কাণত আহি পৰিছিল। এটা গীত লিখিছিল, সেই গীতটোত বোলে চৰকাৰ বিৰোধী কথা, শোষণ বিৰোধী কথা, বহুখিনি কথা সোমাই আছিল। সেইকাৰণে বোধ হয় সেই গীতটো গোৱাৰ কাৰণে ভূপেন দাক গাবলৈ দিয়া নাছিলে, বিহু মাৰিবলৈ দিয়া নাছিলে। তাৰ পটভূমিৰ কথা এটা মাত্ৰ বাক্য যোগ কৰি দিওঁ। ভাৰত স্বাধীন হোৱাৰ লগে লগে কমিউনিষ্টসকলে এই আজাৰী যথা হাই বুলি আন্দোলন আৰম্ভ কৰিছিল। তাৰপিছত খগেন বৰবৰুৱা, ছত্ৰ সিং তৰণ এইসকলৰ নেতৃত্বত বিপ্লৱী কমিউনিষ্ট পাৰ্টিৰ আন্দোলন, বামপন্থী বামপন্থাৰ কিবা এটা শুনিলেই চৰকাৰ আতংকিত হৈছিল। সেইকাৰণেই বোধহয় তুমি কোৱা গানটোৰ বিষয়ে চৰকাৰ সন্ত্ৰস্ত। সেই গীতটোকে মই অকণমান, বহু দীঘল গীত আৰু বহু পুৰণা গীত, মই ভাবোঁ যে এই গীতটো ভূপেন দাই লিখা বিহু গীতসমূহৰ ভিতৰত এটা অন্যতম শ্ৰেষ্ঠ গীত, কাৰণ ইয়াত বহুকেইটা বিষয় সোমাই আছে। লুই তত ভুতুঙাই ওলাল শিহু, আজি বোলে ৰঙালী বিহু, বিহু যেন লেটেকুৰে তোক, দলদুপ দলদুপ হেঁদু ধেমালি চাই যা, ধেমালি চা। সমাজৰ পথাৰত কোন খেলুৱৈয়ে কাক বাহাজিছে ধূপ, ৰাইজৰ এই গাল্লো দলদুপ দলদুপ হেঁদু লুপ, ধেমালি চাই যা, ধেমালি চা। মাজে মাজে মই অকণমান চমুৱাই আনো, গানটো বহুত দীঘল। তাৰপিছত আহিছে অকণমান শোষণৰ কথা কৈছে, হেৰি গাব খুজিছে, অকণমান হুঁচৰি গাইছে, এই বিহু কাপোৰ বিচাৰি খালো হাবাথুৰি, খুটাও মহঙা হলৈ গোবিন্দাইৰা, একেটা গীতৰে অংশ, একেটা গীতৰে অংশ। বৰ বৰ দেউতাৰ পদূলি সাৰোঁতে ককাল মোৰ ভাগিয়ে গলৈ গোবিন্দাইৰা। তাৰপিছত বিশ্ব মহাযুদ্ধৰ, আমাৰ দ্বিতীয় বিশ্ব মহাযুদ্ধৰ ছাঁ পৰিছে তাত। বিশ্বযুদ্ধ যাতে আকৌ চানি ধৰিব নোৱাৰে শংকাটো কৰি পেলাই ভূপেন দাই গাইছে, এই কোনোবা সমুদ্ৰত বোমা ফুটুৱালে ক'ৰবাত পৰিলে চাই, অ এগন্দা বোমাৰে পৃথিৱী পুৰিব ক'ৰবাৰ ৰণ বুলিয়াই, ঐ উজ্জান বোমাৰে গুণগান বখানি নকবি ভনি তই মোক, অ বোলো ৰণ হলে খাম কি, অ ৰণ হলে গাম কি, মৰিব দেশৰ হে লোক। তাৰ পটভূমি ৰেখাৰ কথা কৈ দিওঁ, 1945 চনত দ্বিতীয় মহাযুদ্ধ শেষ হ'ল। তাৰ পিছৰে পৰাই সমগ্ৰ পৃথিৱীত শান্তিৰ কাৰণে এটা ব্যাকুল আগ্ৰহৰ সৃষ্টি হ'ল। গোটেই পৃথিৱী জুৰি বিভিন্ন দেশত শান্তি আন্দোলন হৈছিলে, তাৰে এই পটভূমিত তেখেতেই গানটো। সেইকাৰণে শেষত শান্তি কথা, অ শান্তিৰে নি ইজৰাত নিজৰিন হ'বৰে আমি সম্পৰখিৰে তোক, অতি কৰোঁছে এনেহৰ বহাগৰ বি এহুতিৰ সুৰ্তি পাব বুজেলো। সেই সময়তে মানে 50ৰ দশকত শান্তিৰ আন্দোলনটো তীব্ৰতৰ ৰূপ লৈছিল, সেই পটভূমিতে তেখেতে নিশ্চয় গানটো লিখিছে।
ইয়াৰ পিছত মোৰ মনত পৰিছে এটা গীত যেতিয়া 1969 চনমানৰ কথা যেতিয়া আমাৰ মেঘালয় হ'ল শ্বিলং হ'ল ভূপেন দাৰ মনত খুব দুখ কাৰণ কি হৈছিলে শ্বিলংখন অসমৰ ৰাজধানী আছিল শ্বিলংক লৈ আমি অসমে গৌৰৱ সেইটো কিন্তু বহুত পিছৰ কথা হয় এইটো 1972 চনমানত শ্বিলং হৈছে 1969 চনমানত বোধহয় ডিচিশ্যনটো হৈছিল নেকি তাৰপিছত তেতিয়া ভূপেন দাই জাতিটোক মানে একদম জোকাৰি এটা গীত লিখিছিলে বৰ দুই শিলানে সৰু দুই শিলানে অসমৰ আকাশত বৰ বৰ শিলা তাৰ আগতে এটা কথা কৈছিলে ভূপেন দাই মোৰ মনত পৰে ঢোলৰ চেৱে চেৱে সুধা ভাত খাই খাই এটা জাতি জানো বাচি থাকিব পাৰে ক্ষোভটো শিলা নে খেনে ৰঙা নীলা শিলা হে হাঁহি আঁতৰ পাত্ৰ ধোদৰ পচলা সৌবোৰ থুত যেন তেজ হে সনা খেন যেন লাগিছে চকুৰে নমনা অসমীয়া এইবোৰ ভাবি চাবৰ বহাগে বতৰ কি জানে অবলো হয় হয়নে বাতল শুনি কেতেকি বাৰীতে ক'ৰবাৰ ফেটি খাপে বাঁহ ল'লে কেতেকি ফুলিলে তগৰো ফুলিলে ফেটি খাপে গপা গপ তাকে গিলিলে তিল তিল কত তিল তিল পিঠা নাই কুঁহিয়াৰ আছে তাত পেৰুতাহে নাই অসমীয়াইৰে বৰ ঘৰ মজিয়া বৰ খুটা এলাহৰ ঘোনে খাইছে এটি ধোদৰ আলিগঢ়ি হাত সাৱতি হে অসমৰ ৰণুৱাই ৰং চাইছে ৰং চাইছে মূৰৰ ফুলাম গামোচাখনি ক'ৰবাৰ সেনে আহি মিলেহি টানি গ'ল অ' গ'ল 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 বুলি মাথো চিঞৰিলে অ' তাকে দেখি সেনহঁতে লগৰ কৰিলে অসমীয়া এইবোৰ ভাবি চাবৰ বহাগী বতৰ কি জানি বলো হয় এহিমানৰ কথাখিনি এহিমানে থওঁ বৰ দুই শিলাৰ কথাকে কওঁ বড়ো ভাষাৰে বৰ মানে বতাহ দৈ মানে পানী আৰু শিখিলা মানে হ'ল গোসাজনী এনে সাহসৰ বৰষুণ বুকু চাত লৈ শিলাজনী উৰিছিল ধুমুহা তাই অসমলৈ আগতে আহিছিলে আহি হিল্লল ভঙাইতি মন দিছিলে নানা জাতি উপজাতি একে কৰিছিলে আজি বছৰেকৰ মূৰত তাই আহে আৰু যায় অসমীয়া মনটোক থিতাপি বোলো এইবোৰ দেখি শুনি কি ভাৱ হয় বোলো কি ভাৱ হয় বৰ দুই শিলাৰে আকচুলি থপিয়াই মাটিলৈ নমাই আনি অসমীয়া মনটোক সুমুৱাই দিবলৈ বহাগী বতৰ কি জানে অবলো হয় সময়ৰ গতি আছে জানো অগতিৰো গতি আছে তাকো জানো কোঁৱৰাই দিলেই লাগে জগৰ দাং খাই উঠে দেখো বিহুৱা নগৰ গাঁৱৰ বিহু আহি নগৰ সোমাল নগৰৰ ৰভাতলিত ৰৈ আছেহি এই ঢোলৰ চেৱে চেৱে সুদা ভাত খাৱ খাও খাৱ থেকেচা খাই খাই যাৱ আৰু বছৰেহে বছৰে টুটিহে যাৱ এইবোৰ দেখি শুনি এলাই এফালি ক'বলৈ মন যায় কপাই ধৰণি নতুন পুৰুষে কিছু কাম কৰাৰ বহাগেই বতৰ কি কমল এটা কথা মন কৰিছানে ভূপেন হাজৰিকাই গোটেই জীৱন ধৰি অসংখ্য গান গালে ৰচনা কৰিলে কিন্তু কেৱল মনোৰঞ্জনৰ কাৰণে কেৱল বিনোদনৰ কাৰণে তেওঁ গান লিখাও নাছিল গোৱাও নাছিল অসমীয়া জাতিক তেওঁ নতুন প্ৰেৰণাৰে উদ্বুদ্ধ কৰিবৰ কাৰণে এই ক্ষেত্ৰত জ্যোতিপ্ৰসাদ বিষ্ণুপ্ৰসাদ আৰু ভূপেন হাজৰিকাই এটা মহৎ ঐতিহ্য সৃষ্টি কৰিছে তাৰ ভিতৰত দুটা ব্যক্তিগত গানো বিহুক লৈ লিখিছিল এইটো মই ধৰিলোঁ যে দেশৰ কাৰণে জাতিৰ কাৰণে এটা গীত মনত পৰিছে অতি ৰোমান্টিক গীত নিজৰ প্ৰেয়সী আহিছে কোনোবা এটা বহাগত কাষত আহি থিয় হৈছে তেতিয়া ভূপেন দাই লিখিছিলে মিঠা মিঠা বহাগ গীত
তেতিকে রসু বুলি ভাবিল এনেতে সুসুক সামাক কই কাখে সাপিলা মই যেন ভাষা পালো মিঠা মিঠা। এইখিনি সময়ত সমসাময়িকভাৱে আপোনালোকে জানিব ছাৰ, আমাৰ নৱকান্ত বৰুৱা ছাৰ বা নিমল প্ৰভা বাইদেউ এইসকল যিখিনি গীতিকাৰ আছিলে তেওঁলোকেও বহাগৰ ছবি আঁকিছিলে। এইটো আঁকিবই লাগিব, অসমীয়া মানুহ মাত্ৰেই কবি আৰু গীতিকাৰে বহাগক সম্পূৰ্ণ বাদ দিটো থাকিব নোৱাৰে। আৰু ক'ৰবাত ক'ৰবাত সাদৃশ্য থাকে। মোৰ এটা গান নৱকান্ত বৰুৱা ছাৰ, দুটা গান অকণমান অকণমান মনত পৰিছে। মনমোৰ বহাগৰ শীৰ্ণ নদী মনমোৰ পাৰৰ তৃষাত মোৰ কণ্ঠ শুকাই, বীৰেণ দত্ত ছাৰে গাইছিলে। মই নিৰুপায় তথাপিও হাই কামনাৰ নাই অবধি মন মোৰ, আৰু এটা লিখিছিলে বহাগৰ দুপৰীয়া বহাগৰ বৰ্ণনা নিমাত নিজান যেন ৰুদা লিৰে ভৰা ৰাতি বহাগৰ দুপৰীয়া। তোমাৰ দেহা মাহৰু হালধিৰ সুবাস ঘহা নিচেই কাষতে পোৱাৰ পিছত সূৰ্যেন হাততে পালো মিঠা মিঠা বহাগ মোৰ বহাগ যেন এটি সৰু বিহুগীত মোৰ বহাগ যেন এটি সৰু বিহুগীত ক'ৰবাত হেৰাই যোৱা আজি যেন হঠাতে পোৱা এক জাক গাভৰুৱে হঠাতে হহা এক জাক বগলী বলিয়া হোৱা বিহু আবেশে আজি মোক জুকুৱা মই যেন ধুমুহা হলো মিঠা মিঠা বহাগ। আচ্ছা কমল, মই মাজতে কথা এটা সুধোঁ, তুমি যে ভূপেন হাজৰিকাৰ গোটেইবোৰ গান শুনিছা গাইছা, তোমাৰ খুব মানে আটাইতকৈ ভাল লগা বহাগৰ খুব ৰোমান্টিক গীত এটা কি বুলি এই মাত্ৰ যিটো গালো ৰোমান্টিক বুলি কয় এইটো হয়, আৰু কিবা মনলৈ আহে নেকি তোমাৰ? ভূপেন দাই এতিয়ালৈকে মই যিটো ভাবিছোঁ, মই দেখিছোঁ জীৱনত এটা ঋতু বহাগ বা মাহক লৈ যিমানবোৰ গীত লিখিছে বা আমাৰ লুইতক লৈ এটা প্ৰতীক হিচাপে লৈ যিমানবোৰ গীত লিখিছে, বোধহয় পৃথিৱীত খুব কম কম কবি বা গীতিকাৰ আছে ইমান মানে নদী বা এটা ঋতুক লৈ পেলাই গীত লিখিছে। একেবাৰে সত্য। গতিকে ভূপেন দাই সময়ে সময়ে টানি আনিছে। এটা প্ৰমাণ, এটা গীত মই অকণমান গুণগুণাব খুজিছোঁ অকণমান। ভূপেন দাৰ জীৱনলৈ প্ৰেম আহিছিল, প্ৰেমটোক বুজাবলৈ কিন্তু বহাগ আনিছে। শৈশৱতে ধেমালিতে তোমাৰে উমলা মনত আছে বহাগ মাহৰ লুইত খনি দুয়ো সাঁতোৰা মনত আছে। ইয়াতো বহাগক টানি আনিছে, বহাগক নানিলেও হ'লহেঁতেন কিন্তু নলাকৈ থাকিব নোৱাৰে নোৱাৰে বহাগটো তেওঁৰ কাৰণে প্ৰতীক, প্ৰতীক মানে যৌৱনৰ প্ৰতীক, ৰোমান্তিকতাৰ প্ৰতীক, নৱজীৱনৰ প্ৰতীক, বিপ্লৱৰ প্ৰতীক। সেই একেটা গীতত যেতিয়া প্ৰেয়সী গুচি গ'ল কিবা কাৰণত তেওঁৰ জীৱনলৈ আহে, তেতিয়া আকৌ বহাগকে টানিছে। বহাগ মাহৰ লগতে এদিন আহিল বৰ দৈছিলা সেই ধুমুহাত কাৰোবাৰ সতে তুমি দেখো গুচি গ'লা মনৰ গৰাকী এৰি তুমি ধনৰ গৰাকী বৰিলা ধন ধন বুলি ধনৰ প্ৰেমেৰে স্বৰূপ প্ৰকাশ কৰিলা। তাতো বহাগ। এবাৰ অসমত বোধহয় 1990-91 চন খুব বোধহয় সেইখিনি সময়ত হুলস্থুল হৈছিল, তাতে বহুত মৃত্যু দেখা পাইছিল ভূপেন দাৰ, মনটো খুব দুখৰ। সেই তেতিয়া এটা গীত ৰচিছিল, সেই গীতটো মই আপোনাক অকণমান, কাৰণ ভূপেন দাৰ গীতৰ লগে লগে এখন ছবি থাকে। এই গীতটো আচলতে এটা কবিতা আছিলে, কবিতাটো পিছত গীত হ'ল। ভূপেন দাই বিহুৰ কাৰণে এটা বাণী কৰি পেলাই অসমৰ কোনোবা এখন মেগাজিনৰ কাৰণে পঠাইছিলে। এই বহাগ জ্বলন্ত অৰুণ
এই বহাগ দুরন্ত তরুণ পুরনি শত শত বহাগ মাহর জহি খহি যা মূল্যবোধর মৈদাম খাঁদি খাঁদি হারবর নিকা করি অস্ত্র সাজি সাজি লই নিঃশ্বাস কোনে বারু হাঁহি হাঁহি শোষণ সেনানীর করিছে বিনাশ এই বহাগ জ্বলন্ত অরুণ এই বহাগ দুরন্ত তরুণ পুরনি বহাগ ক্লান্ত আছিল পুরনি চিন্তাও শান্ত নাছিল আজির বহাগ যেন বলিয়া বসন্ত থিয় হয়েছেহি এক তরুণ দুরন্ত মৃত্যুরে সখা পাতি রঙালে ফাগুন বহাগত খেদিছেহি মিথুর সগুণ তারপিছত কৈছে দেশর মাটিত তার ভরি দুটা আছে কোলা কোলা চুলিবুরে চুইছে আকাশ বাহু দুটি মেলিহি বুতলিছে তরা কণ্ঠত যুক্তির মুক্ত প্রকাশ আকাশে ঢালে নতুনৰ বৰষুণ ধলবাই নাচে দুরন্ত তরুণ এই বহাগ জ্বলন্ত অরুণ এই বহাগ দুরন্ত তরুণ এইদরে সময় সময় বহাগ আইছে ভূপেন দা এবাৰ এটা কথা বৰ ধুনিয়াকে লিখিছে আমাৰ বহাগৰ প্ৰকাশত ফ্ৰয়েডো থাকে মার্কসও থাকে অর্থাৎ কৈছে যে যৌবনৰ আমনিও থাকে বিপ্লৱৰ অগনিও থাকে সেই তেনেকে এটা গীত লিখিছিলে মই অকণমান গুনগুনাই দিব খুজিছো এ সেনেহীৰ ফটাৰিহা ফুলে জকে মকি উৰি যায় বতাহৰ আগত নেখাই চাৰি সাজু থাকিব পাৰো মই বহাগৰ বিহুৰে লগতে চচি মিলনলৈ জালুগুটি পিপনলৈ কেৰাচিন নহ'লে চাকিটি নজ্বলে তথাপি গাত নাই তত তাৰপিছত প্ৰেম আহিছে ঔৰে গছতে মই বাহে ল'লে ফ্ৰয়েড মই নবগালো গছত ফুলো গছত গছৰ মৌ নেপাৰি মৌ বিচাৰিলো চেনেহীৰ মিঠাকৈ ওঠতে যেতু কাবুলীয়া তাই কুমলীয়া পকা সুমেথিৰা গোন্ধাই বিৰাজৰা চাকি খাম ভাতৰে লগত তাৰপিছত বিপ্লৱ আহিছে অকণমান মই চমুৱাই আনিছোঁ কাৰণ সময়ৰ অভাৱ গতিকে শেষত কি কৈছে ভূপেন দাই অ কুঁহিয়াৰ পেৰা দি আমাক যি পেৰিছে চান কৰা ধনৰে বলত বলত বিহুটো যাওক গৈ সিহঁতক চাই ল'ম খাই ল'লো আজিয়েই সপতে হেৰি ডাঙৰীয়া বতৰ ডাৱৰীয়া তিনপাত টিঙিৰি জুই পৰে উফৰি কাইলৈ পৰিবা ফান্দ বোধহয় এইখিনিত মাৰ্কছ আহি গ'ল গতিকে দেখা যায় যে ভূপেন্দ্ৰই বহাগৰ বিষয়টো লৈ একেটা গীততে কিন্তু বহুতখিনি পেটত সোমাই থাকিলেহে প্ৰেম হ'ব প্ৰেম আহিবলৈতো পেটত ভাত লাগিব হয় তাৰপিছত বহুত গীত আহিছে কেতিয়াবা এজনী গাভৰু মনৰ কথা কৈছে তাইৰ প্ৰেমিক চহৰলৈ গুচি গ'ল তাত ভূপেন দাই কৈছে যে ছোৱালীজনীৰ মনোবেদনাটো কৈছে তাই গৈ পেলাই তেওঁ গৈ পেলাই কোনোবা বেলেগৰ লগত প্ৰেম কৰিলে এই আশা কৰি আছে উৰুকাৰ দিনা ওলাবহি তেতিয়া ভূপেন দাই গাইছে এই বিহুৰে উৰুকা নিশা মোৰ কলি যা পৰিছে কলা চিঠি দিম বুলি চিঠিও নিদিলা তুমি পৰদেশি হলা কমল আমাৰ এটা সময় হৈ শেষ হৈ আহিছে শুনি শুনিতো গোটেই দিন ৰাতি শুনি থাকিবলৈ মন যাব এতিয়া আমি শেষৰ সময়তে শেষ মুহূৰ্তত ভূপেন হাজৰিকাৰ সেই অমৰ বিখ্যাত গান বহাগ নহয় মাথো এটি ঋতু সেই গানটো তুমি গোৱাচোন তাৰ আগতে মোৰ অকণমান বিহু ৰাইজক শেষ কৰাৰ আগতে অসমৰ বিহুবুবী ৰাইজলৈ মোৰ সেৱা জনাই এটা সৰু কথা মোৰ ক'ব মন গৈছে আমাৰ অসমত এইবাৰ বহু বিহু হ'ব বহু বহু টকাৰ খৰচ হ'ব তাৰে যদি আমাৰ প্ৰত্যেকখন বিহুতলীয়ে আমাৰ এতিয়া জাতীয় অনুষ্ঠান বুলিয়েই মই খবৰ কৈছোঁ আপোনাৰ নেতৃত্বতে হৈছে বুলি মই ভাবোঁ আৰু বহুকেইজন আমাৰ অসমৰ গণ্যমান্য ব্যক্তি তাত জড়িত আছে কৰোণা ধাৰালৈ যদি মই ৰাইজক এটা মানে মানে হ্ৰস্বদ্ধ মানে অনুৰোধ জনাইছোঁ যদি এখন বিহুতলীৰ পৰা পাৰে যদি টকা এহেজাৰ কৰোণা ধৰালৈ যদি পঠাই দিয়ে বোধহয় আমাৰ এতিয়ালৈকে যিমানখিনি আমাৰ
লোকে সুবিধা পাইছে আৰু সুবিধা পাব বুলি মই ভাবিছো যদি কৰে এটো বৰ ভাল হয় আমাৰ দেশৰ কাৰণে জাতিটোৰ কাৰণে বহুত কাম এটা কৰিছা এতিয়া যেহেতু আমাৰ সময় কম আছে গানটো শুনিবলৈ লোভ লাগিও আছে সেই কাৰণে অকমান মই গীতটো গাব খুজিছো কাৰণ এই বহাগে আমাক বহুতখিনি বস্তু দিব পাৰে বহাগ মাথো এটি ঋতু নহয় নহয় বহাগ এটি মাহ অসমীয়া জাতিৰ আয়ু ৰেখা গণজীৱনৰী হা গণজীৱনৰী হা বহাগ মাথো বিহু তলি নহয় নহয় নিশা ফুলা ফুল বহাগে আনি দিয়ে সমদল গতি নেওচি জাতি কুল ই প্ৰভেদক কৰেহি না বহাগ মাথো এটি মাকো নহয় নহয় কুলিৰে মাত বহাগ এটি নব নব চিন্তাৰ হাঁচিপাত পুথিৰে পাত ই উজ্বলাই জীৱন আকাশ বহাগ মাথো বিহু গীত নহয় ইনাই বিনাই গোৱা বহাগ এখনি সৃষ্টি দলিল সূৰ্যৰ জ্যোতিত পোৱাৰ বহাগেই এন্ধাৰৰ ত্ৰাস বহাগত জাতিয়ে স্নান কৰে মলিয়ন বস্ত্ৰ সলাই সংগ্ৰামী জীৱন তোৰণ প্ৰেৰণা দিয়ে বৰ দৈ চিলাই ইউফৰাই দুখ নাগ পা বহাগৰ বতৰত অসমৰ ৰাইজৰ দুখ কমল তুমি এইটো গীত গালা এই গীতটো অসমীয়া মানুহৰ অকল অসমীয়া মানুহৰ নহয় মানুহৰ হৃদয়ত যুগ যুগ ধৰি ৰজন জনাই থাকিব আজি ভূপেন হাজৰিকা নাই যদিও তুমি ভূপেন হাজৰিকা কাকো আমাৰ মাজলৈ আমাৰ কাণলৈ লৈ আহিলা তোমাক ধন্যবাদ জনাই আজিৰ অনুষ্ঠানৰ কাৰণে